মই আপোনাকেই ভাল পাম, মই আপোনাকেই ভাল পাম, লিখিছে ওয়াহিদুর রহমান, পাঠ কৰিছে মনোজ গগৈ। মই আপোনাকেই ভাল পাম, মই আপোনাকেই ভাল পাম, আপুনি বারে বারে নাকচ করার পাছতো মই আপোনাকেই ভাল পাম, মই আপোনাকেই ভাল পাম। আপোচ নকৰো কেতিয়াও, লাগিবই আপোনার প্রেম, লাগিবই আপোনার শরীর, লাগিবই আপোনার সহানুভূতি, এইবোৰ নহলেও মই চলি যাম। কিন্তু আপুনি বারে বারে নাকচ করার পাছত মই আপোনাকেই ভাল পাম, মই আপোনাকেই ভাল পাম। আপোনাক সেইদিনা কৈছিলো জীবন জিয়াব শিকিছো, পুৱাৰ আশা এৰিছো, আৰু এতিয়া সকলোবোৰ আশা বাদ দি মই সুখী হ'ব পাৰিছো। ভাল পাব কোনে নাজানে, ভাল পোৱাৰ পৰিধি কোনে বুজি নাপায়, খন্তেকে স্মৃতি হলেও কোনোবাই কাৰোবাক ভাল পাব জানে, কোনোবাই যদি কাৰোবাৰ শৰীৰটো ভাল পায়, কোনোবাই কাৰোবাৰ মন, কোনোবাই কাৰোবাক খন্তিকে ভোক কমাবলৈ ভাল পায়, আৰু কোনোবাই আজীৱন লগত থাকিবলৈ ভাল পায়। ভাল পাবলৈ কোনে নাজানে, অৱশ্যে মোৰ ভালপাবোৰ অলপ সুকীয়া, সেইবাবে অতদিনে মনত সাঁচি ৰখা কথাবোৰ সেইদিনা অকস্মাত কৈ পেলালো, কোনোদিন নকওঁ বুলি ভাবিছিলো, জানিছিলো আপুনি মানি নলয়, জানিছিলো আপোনাক অতীতৰ স্মৃতিয়ে যেন কুঁহা কৰি পেলালে, যিবোৰ আপুনি আজিও পাহৰিব পৰা নাই। ভাল পাবলৈ কোনে নাজানে, ভাল পাবলৈ কোনে নাজানে, কোনোবাই পাই হেৰুৱাই, আৰু কোনোবাই সঁচা মৰম বিচাৰি বিষণ্ণতাৰ ৰাতিত চকুলো ওলায়, তথাপিও ভালপোৱা হেৰাই নাযায়। আপুনি নথকাৰ বাবে মই দুখ কৰা নাই, আপুনি নোহোৱাকৈও মই চলি যাম, কিন্তু আপুনি বাৰে বাৰে নাকচ কৰাৰ পাছতো মই আপোনাকেই ভাল পাম, মই আপোনাক।